হাফিজুলকে নহয়, ধর্ষণ কাণ্ডত জড়িত সকলকে এনকাউন্টার করক। মাছবাটৰ গণধর্ষণ কাণ্ডৰ মূল অভিযুক্ত হাফিজুল আলীক আরক্ষীয়ে কৰিছিল এনকাউন্টার। এতিয়া কেবল হাফিজুলকে নহয়, ধর্ষণ কাণ্ডত জড়িত আন কেইটা পিশাচকো এনকাউন্টার কৰিবলৈ দাবী তুলিলে খুদ গাঁওখনৰ লোকে। উল্লেখ, ধর্ষণ কাণ্ডৰ পিছতে আরক্ষীয়ে করায়ত্ত কৰিছিল অভিযুক্ত কালপ্রিত হাফিজুল আলী, সাদ্দাম আলী, মুস্তাক আহমেদ, মহিদুল ইসলাম আৰু এহসান আহমেদক। শোণিতপুর জিলার রাক্ষসমারির পৰা হাফিজুল, সাদ্দাম আৰু এহসানক ধরাত খুদ সহায় কৰিছিল গাঁওবাসী। আনহাতে ঘটনার পিছতে আরক্ষীয়ে জ্বলাই দিছিল হাফিজুল আৰু মহিদুলৰ ঘৰ। এনে পাহন্দ বলাৎকারী কেতিয়াও প্রশ্রয় নিদিয়ে বুলি স্পষ্ট ঘোষণা করিলে গাঁওবাসী। বহুত বেয়া হৈছে, অসমখন মানে জ্বলি পৰি গৈছে, সব মানুহে নিন্দা কৰিছে। গতিকে এনেকা মানুহ সমাজত ৰাখা কোনো দরকাৰ নাই। হিহঁতৰ পৰিয়ালবৰ্গও কৈ আছে যে এনেকা লৰা আমাক নালাগে, কঠোৰ চে কঠোৰ শাস্তি হ'ব লাগে, ইহঁতৰ পাৰিলে ফাঁচি দিয়ক। আমাৰ মতে আমাক এনেকুৱা মানুহ নালাগে। মাছবাটৰ দলবদ্ধ ধৰ্ষণকাৰীৰ বিৰুদ্ধে ফাষ্ট ট্ৰেক আদালতত বিচাৰৰ দাবী উঠিছে। অভিযুক্ত পাঁচটা বাহনকে কঠোৰ শাস্তিৰ দাবী তুলিছে সমাজৰ সৰ্বস্তৰৰ লোকে। মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। কেৱল হাফিজুলকে নহয়, ধৰ্ষণ কাণ্ডত জড়িত সকলোকে এনকাউণ্টাৰ কৰক। মাছবাটৰ গণধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত হাফিজুল আলীক আৰক্ষীয়ে কৰিছিল এনকাউণ্টাৰ। এতিয়া কেৱল হাফিজুলকে নহয়, ধৰ্ষণ কাণ্ডত জড়িত আন কেইটা পিশাচকো এনকাউণ্টাৰ কৰিবলৈ দাবী তুলিলে খুদ গাঁওখনৰ লোকে। উল্লেখ, ধৰ্ষণ কাণ্ডৰ পিছতে আৰক্ষীয়ে কৰায়ত্ত কৰিছিল অভিযুক্ত কালপ্ৰিত হাফিজুল আলী, সাদ্দাম আলী, মুস্তাক আহমেদ, মহিদুল ইসলাম আৰু এহসান আহমেদক। শোণিতপুর জিলার রাক্ষসমারির পৰা হাফিজুল, সাদ্দাম আৰু এহসানক ধরাত খুদ সহায় কৰিছিল গাঁওবাসী। আনহাতে ঘটনার পিছতে আৰক্ষীয়ে জ্বলাই দিছিল হাফিজুল আৰু মহিদুলৰ ঘৰ। এনে পাহন্দ বলাৎকারী কেতিয়াও প্রশ্রয় নিদিয়ে বুলি স্পষ্ট ঘোষণা করিলে গাঁওবাসী। বহুত বেয়া হৈছে, অসমখন মানে জ্বলি পৰি গৈছে, সব মানুহে নিন্দা কৰিছে। গতিকে এনেকা মানুহ সমাজত ৰাখা কোনো দরকার নাই। হিহঁতৰ পৰিয়ালবৰ্গও কৈ আছে যে এনেকা লৰা আমাক নালাগে, কঠোৰ চে কঠোৰ শাস্তি হ'ব লাগে, ইহঁতৰ পাৰিলে ফাঁচি দিয়ক। আমাৰ মতে আমাক এনেকুৱা মানুহ নালাগে। মাছবাটৰ দলবদ্ধ ধৰ্ষণকাৰীৰ বিৰুদ্ধে ফাষ্ট ট্ৰেক আদালতত বিচাৰৰ দাবী উঠিছে। অভিযুক্ত পাঁচটা বাহনকে কঠোৰ শাস্তিৰ দাবী তুলিছে সমাজৰ সৰ্বস্তৰৰ লোকে। মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।